जन में कैसे याद कर दिया। ओए कुंभकर्ण, ईमानदारी लेके खुई से जे उठ। केटा बजिसे? केटा बजिले हाँ, दुपरिया होल। गाटो की बा बेया लगिसे हो? उठी फ्रेश होलो, ভাল লাগি যাব। ओए हेरि न होय, कालिर परा तू कोनो फोन करि আছে, কলবে কেতা নকৰ কিয়? অবশ্য মই হতে তাই ক্লাছত আছিল, এতিয়া তে কলটা কৰিব পাৰো। তই বৰ লাকিও, হনুয়ে তোক ইমান মৰম কৰে, ইমান খবৰ ৰাখে। মোৰ জনী আকৌ মাক বাপেকে নামেই বিচাৰি নাপালে, ৰাখিছে আকৌ তৰা। হেচেলা, সকলো সময়তে নেটৱৰ্কে নাপায়। মন গলে ফোন কৰিব নোৱাৰো, কথা পাতিব নোৱাৰো। যাব নোৱাৰিলেও বেছিকে মৰম লাগিলে ফোনতে চুমা এটা খাব পাৰিলোহেঁতেন। নাই, অসমৰ নেটৱৰ্ক নেটৱৰ্ক নাথাকে। নকবি আৰু, কেতিয়াবা যে মোৰ টেমা ছুটি যায়। পল্লৱ দা আহিলে মোবাইল কোম্পানীলৈকে ফোন কৰি এটা ধমকি দিবলৈ ক'ব লাগিব ৰ। এনেও পল্লৱ দা ধমকি দিয়াত ভাল। এই মোক ঠাট্টা কৰি থাকিব নালাগে, অনুক ফোন এটা কৰ, নহ'লে চাবি তাই মুখখন শাওনৰ আকাশৰ দৰে ফুলি থাকিব। আহা, কাৰ ফোন আহিলে ঐ? কোনোবা নতুন ছোৱালীৰ ফোন নহয়তো কলেজৰ? অনু, অনু কোৱা। অঁ আছে আছে, হোষ্টেলতে আছে, আহি যোৱা। অ'কে চলো বাই। আহি আছে অনু। টেন টেন Oh, my God.